এই বছৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে মেট্ৰিক পাছ কৰিলে সেইসকল ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ। বিশ্ববিদ্যালয় মহাবিদ্যালয় কাৰিকৰী শিক্ষা অনুষ্ঠানত অনলাইন যোগে নাম ভৰ্তি। কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত ইটোৰ পাছত সিটো সাৱধানতা অৱলম্বন কৰিবলগীয়া হৈছে চৰকাৰী বিভাগসমূহে। সামাজিকভাৱে বিশ্বজুৰি ত্ৰাসৰ সৃষ্টি কৰা এই মহামাৰী যাতে সংক্ৰমিত নহয় তাৰ বাবে ৰাজ্য উচ্চ শিক্ষা বিভাগে ছাত্ৰ-ছাত্ৰীৰ নামভৰ্তিৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে। উচ্চ শিক্ষা বিভাগৰ আয়ুক্ত সচিব প্ৰীতম শইকীয়াই জাৰি কৰা নিৰ্দেশনা অনুসৰি ছাত্ৰ-ছাত্ৰীসকলৰ ৰাজ্যিক বিশ্ববিদ্যালয় চৰকাৰী মহাবিদ্যালয় প্ৰাদেশিককৃত মহাবিদ্যালয় তথা সকলো ইঞ্জিনিয়াৰিং ইনষ্টিটিউট আৰু পলিটেকনিকত অনলাইন যোগে নামভৰ্তি কৰিব পাৰিব। ইয়াৰ বাবে শিক্ষাৰ্থীয়ে নথিপত্ৰৰ পুনৰীক্ষণ তথা আন নামভৰ্তি সম্পৰ্কীয় কামৰ বাবে মৌখিক সাক্ষাৎকাৰৰ সন্মুখীন হ'ব নালাগে। 2020-21 শিক্ষাবৰ্ষৰ বাবে এই সুবিধা প্ৰদান কৰা হৈছে ছাত্ৰ-ছাত্ৰীসকলক। অনলাইন যোগে লাভ কৰা মাৰ্কশ্বীট, চাৰ্টিফিকেট তথা আন আনুষাংগিক নথিৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে ঘৰতে বহি নামভৰ্তি কৰিব পাৰিব। প্ৰয়োজন হ'লে সংশ্লিষ্ট কৰ্তৃপক্ষই শিক্ষাৰ্থীৰ মাৰ্কশ্বীট, চাৰ্টিফিকেট সত্যতা নিৰূপণ কৰিব লাগিব। ছাত্ৰ-ছাত্ৰীসকল যাতে কোনো কাৰণতে বিপাঙ্গ নপৰে তাক নিশ্চিত কৰিবলৈ সকলো ৰাজ্যিক বিশ্ববিদ্যালয়, চৰকাৰী প্ৰাদেশিক মহাবিদ্যালয় তথা কাৰিকৰী শিক্ষা সঞ্চালকৰ অধীনত থকা ৰাজ্যৰ সকলো কার্যকরী শিক্ষানুষ্ঠানের সংশ্লিষ্ট কর্তৃপক্ষক নির্দেশ দিয়া হয়েছে। অবশ্যই অনলাইন যোগে নামভর্তি করার সময় ছাত্রছাত্রীসকলে তেওঁলোকৰ ব্যাংক একাউন্ট নম্বর, IFSC কোড, ব্যাংক তথা শাখার নাম, মোবাইল নম্বর আদি প্রদান করাটো বাধ্যতামূলক। পরবর্তী সময়ত এই সমূহ তথ্যের জড়িয়ে যাতে অতি সহজে ছাত্র বা ছাত্রীগৰাকী ব্যাংক একাউন্টলৈ প্রত্যক্ষ হস্তান্তর রূপে ছাত্রবৃত্তি, হোস্টেলৰ মাচুল, পাঠ্যপুথি ক্ৰয়ৰ বাবে সরকারে প্রদান কৰিবলগীয়া আর্থিক অনুদান আগবঢ়াব পাৰি। তাৰ বাবে এই তথ্যসমূহ গ্ৰহণ কৰাটো বাধ্যতামূলক হৈছে। সো ভিডিওটো যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিবা আৰু এইটো চেনেল যদি নতুন হৈ থাকা তেতিয়া চেনেলটো ছাবস্ক্রাইব কৰি কাষৰ নটিফিকেশ্যন বেল আইকনটো টিপি ৰাখিবা। ধন্যবাদ।